বিশ্বজুৰি ইতিহাসৰ সৃষ্টি কৰিলে পাঠান ছবিখনে। পাঠান ছবিখনে বিশ্বজুৰি প্ৰায় 300 কোটি টকা এতিয়ালৈ উপাৰ্জন কৰাৰ খবৰ আমাৰ ওচৰত আহি পৰিছে। বাক বিতণ্ডা আৰু বিতৰ্কৰ অন্তত পাঠান ছবিখনে বিশেষভাৱে সফলতা লাভ কৰা দেখিবলৈ পোৱা গৈছে। পাঠান ছবিয়ে যেন ভাৰতবৰ্ষৰ ছবিত এক ইতিহাসৰ ৰচনা কৰিলে, সকলো ৰেকৰ্ড ভংগ কৰিলে পাঠানে। পাঠানৰ উপাৰ্জনৰ সুনামি দেখিবলৈ পোৱা গৈছে, সৰ্বকালৰ সকলো ৰেকৰ্ড ভংগ কৰিছে পাঠানে। বিশ্বজুৰি পাঠানৰ উপাৰ্জনৰ সুনামি, বিশ্বজুৰি পাঠানে কৰিছে চাৰিওফালৰ পৰা উপাৰ্জন, আৰু পাঠানৰ উপাৰ্জন ঈৰ্ষণীয় হৈ পৰিছে। বিশ্বজুৰি পাঠানৰ উপাৰ্জনৰ সুনামি দেখিবলৈ পোৱা গৈছে। দুদিনৰ ভিতৰত বলিউডত ইতিহাসত সৰ্বাধিক উপাৰ্জন কৰা ছবিলৈ ৰূপান্তৰিত হ'ল পাঠান। দুদিনৰ ভিতৰতে বলিউডৰ ইতিহাসত সৰ্বাধিক উপাৰ্জন কৰা, পুনৰ কৈছোঁ, সৰ্বাধিক উপাৰ্জন কৰা ছবিলৈ ৰূপান্তৰিত হৈছে পাঠান। প্ৰায় 300 কোটি উপাৰ্জনেৰে সৰ্বত্ৰে আলোড়নৰ সৃষ্টি কৰিছে পাঠানে। তৃতীয় দিনা 300 কোটি টকা উপাৰ্জনেৰে তৃতীয় দিনটোত প্ৰায় 300 কোটি টকালৈ উপাৰ্জন কৰিছে পাঠানে। 130 কোটি উপাৰ্জন বিগত দুটা দিনত পাঠানৰ আমাৰ দেশতেই প্ৰায় 130 কোটি টকাৰ উপাৰ্জন কৰিছে পাঠানে। সমগ্ৰ বিশ্বত পাঠানে সৰ্বকালৰ ৰেকৰ্ড ভংগ কৰিছে। প্ৰথম দিনাই সৰ্বকালৰ ৰেকৰ্ড ভংগ কৰি 106 কোটি উপাৰ্জন কৰিছিল পাঠানে। আমি আপোনালোকক জনাই আছোঁ, পাঠান ছবিৰ উপাৰ্জনৰ সুনামি, এসপ্তাহৰ ভিতৰত পাঠানে প্ৰায় 400 কোটি টকা উপাৰ্জন কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। এসপ্তাহৰ ভিতৰত পাঠানে 400 কোটিতকৈও অধিক এতিয়া উপাৰ্জন কৰাৰ সম্ভাৱনা স্পষ্ট হৈ পৰিছে, কাৰণ 3টা দিন অতিক্ৰম কৰিব হওঁতেই পাঠানৰ প্ৰায় 300 কোটি টকা উপাৰ্জন বুলি জানিব পৰা গৈছে। বহুকেইখন বাতৰি কাকত, বহুকেইটা সংবাদ প্ৰতিষ্ঠানে স্পষ্ট কৰি দিছে যে পাঠানে সৰ্বকালৰ ইতিহাস ভংগ কৰিছে বুলি। পাঠানক আচলতে বিতৰ্কই যথেষ্ট সহায় কৰিলে, পাঠানৰ বিতৰ্কই পাঠানক অধিক মানুহৰ ওচৰলৈ লৈ গ'ল বুলি বহুজনে মন্তব্য কৰিছে। বহু চিত্ৰপ্ৰেমী আৰু বহু চিত্ৰ সমালোচকে কৈছে যে পাঠান ছবিখনে মানুহৰ অন্তৰ স্পৰ্শ কৰিব পাৰিছেনে নাই সেই কথা নকওঁ, কিন্তু পাঠান ছবিৰ প্ৰমোশ্যনে আৰু পাঠান ছবিখনৰ ৰিলিজ হোৱাৰ আগৰ বিতৰ্কই মানুহক অধিক ছবিখনৰ পৰা বা ছবিখনৰ প্ৰতি আকৰ্ষিত কৰিছে, আৰু সেই কথা হয়তো আপুনি ভালদৰে উপলব্ধি কৰিব পাৰিছে শেহতীয়া কিছু তথ্যৰ জৰিয়তে। প্ৰায় 300 কোটি টকা উপাৰ্জনেৰে সৰ্বত্ৰে আলোড়নৰ সৃষ্টি কৰিছে পাঠানে। সৰ্বকালৰ অভিলেখ ভংগ কৰিছে পাঠানে। KGF Part 2ৰ যি অভিলেখ আছিল সেই অভিলেখক ভংগ কৰিছে পাঠানে, আৰু পাঠানৰ এই অভিলেখে বলিউডক পুনৰ মানুহৰ মাজত জীয়াই তুলিছে বুলি একাংশই মন্তব্য কৰিছে। এসপ্তাহৰ ভিতৰত পাঠানে প্ৰায় 400 কোটি টকা উপাৰ্জন কৰাৰ সম্ভাৱনা স্পষ্ট হৈ পৰিছে, কিন্তু শেহতীয়াভাৱে বিগত 3টা দিনতেই যিহেতু পাঠানৰ উপাৰ্জন প্ৰায় 300 কোটিৰ ওচৰা ওচৰি, গতিকে 400তকৈ হয়তো অধিক হ'ব পাৰে পাঠানৰ উপাৰ্জন। বহুকেইটা সংবাদ প্ৰতিষ্ঠানে অৱশ্যে 600 কোটিৰো পাৰ হ'ব পাৰে উপাৰ্জন বুলি মন্তব্য কৰিছে।